আৰু গাড়ী দেখুৱাই দিছো আপোনালোকক সব সিল আছে কমপ্লিট সিল পাব সব সিল আছে ইঞ্জিনো সিল আছে এখনৰ এটা প্ৰাইসটো কৈ দিয়ক এখন 99 অনলি 99000 রোড বতা বৰষুণৰ কাৰণে আপোনাৰ আজিকালি এখন বাইকো নাপায় 1 লাখ ধৰক আপুনি কিবা এক্সিডেন্ট গাড়ী তেনেকুৱা বেচে নেকি মই আপোনাক ইয়া আগৰ ভিডিওটো আপোনাক কোৱা হৈছে মোৰ তাত আপুনি এক্সিডেন্টাল গাড়ী নাপায় আপুনি চাওক সিল একদম অৰিজিনাল আছে এফ্ৰন অৰিজিনাল আছে এফালে এফ্ৰন অৰিজিনাল আছে বেটাৰী অৰিজিনাল আছে ইঞ্জিন একদম ক্লিন আছে কতো মোবিল লিক নাই ইমান টকা দি যেহেতু গাড়ী এখন ল'ব তো ইঞ্জিনটো আপুনি আহি খুলি চাই ল'ব আৰু লগতে এজন এক্সপাৰ্ট লৈ আহিব আপুনি 50000 টকা ডাউন পেমেন্ট দিলেও এখন গাড়ী ওলাই যাব লগতে আপোনালোকক মই ইঞ্জিন সহ দেখুৱাই দিছো যদি পছন্দ আছে এখন লৈ যাব আজি ডেটত ডিলাৰত হিষ্ট্ৰী চাব পাৰে আপোনাক ঠগাব নোৱাৰে আৰু ঠগাব এই কাৰণে নোৱাৰে আজিকালি ডিজিটেল হৈ গল সব বস্তু 70000 টকা ডাউন পেমেন্ট দিলে এখন লৈ যাব পাৰিব মই ইঞ্জিন সহ আপোনালোকক দেখুৱাই দিছো বৰ্তমান মই আছো নগাঁৱৰ বৰভেটি আৰু বৰভেটি সেকেন্ড হেণ্ড ডিলাৰ এটাত আছো ডিলাৰ বুলি ক'লে ভুল নহব কিয়নো তেওঁলোকে গাড়ীবিলাক ঘৰৰ পৰা বেচে গতিকে যদি আপুনি এখন সেকেন্ড হেণ্ড গাড়ী ল'ম বুলি ভাবিছে তেতিয়াহলে এই ভিডিওটো আপোনালোকৰ কাৰণে কিয়নো এখেতৰ তাতে বিভিন্ন ধৰণৰ গাড়ী পোৱা যায় যেনে সুইফট পাব আপুনি স্পাৰ্ক পাব বা আপুনি ব্ৰেজা বিচাৰি আছে যদি ব্ৰেজা পাই যাব যদি আপুনি হুন্ডাই এক্সেন্টত যাম বুলি ভাবিছে হুন্ডাই তেতিয়াহলে এখনো ল'ব পাৰে আপুনি গাড়ীবিলাকৰ প্ৰাইচবিলাক কম তাৰ আগতে মই দেখুৱাই লৈছো অকমান যদি আপুনি এখন যদি গ্ৰ্যান্ড আইটেম ল'ম বুলি ভাবিছে তেতিয়াহলে এখনো আপুনি ল'ব পাৰে এটা কথা হল এই গাড়ীসমূহ যে আপোনালোকে ল'ব এই গাড়ীবিলাক আপোনালোকে ফাইনেন্সত ল'ব পাৰিব নে নোৱাৰে সেই বিষয়টো আমি জানো লগতে তেওঁলোকে গাড়ী কিবা এক্সিডেন্ট ইস্যু গাড়ী ৰাখে নেকি সেইটো আমি জানো গতিকে মোৰ লগত শাহিদা আছে দাদা ভালে আছে ভালে আপোনাৰ ভাল মোৰ নামে তেওঁৰ নামে একে অকমান ইফাল সিফাল আৰু ৰাইজে আপোনালোকৰ পৰা গাড়ী লৈ গৈছে একদম পুনপতি এটা প্ৰশ্ন আপুনি কিবা এক্সিডেন্ট গাড়ী তেনেকুৱা বেচে নেকি মই আপোনাক ইয়া আগৰ ভিডিওটো আপোনাক কোৱা হৈছে মোৰ তাত আপুনি এক্সিডেন্টাল গাড়ী নাপায় আপুনি নিজে যদি নাজানে আপুনি এক্সপাৰ্ট লৈ আহক আপুনি কমপ্লিট আপুনি সিলবোৰ চাই ল'ব যদি সিল কাটা থাকে আপুনি গাড়ী নিব নালাগে ধৰক এনে ফাইনেন্সৰ সুবিধা আছে কিন্তু ফাইনেন্স কৰিলে আপোনাৰ ডকুমেন্টেশন চাৰ্জটো এক্সট্ৰা দিব লাগিব কাস্টমাৰে নিজে পে কৰিব লাগিব হয় নেকি মানে যেহেতু আপোনাৰ প্ৰাইস বিলাক ৰিজনেবল কাৰণ প্ৰাইস বিলাক মই ৰিজনেবল দিম আৰু ফিক্স প্ৰাইসত যদি দিম গতিকে মই ধৰক অন্য তুলনাত মোৰ ৰেট বহুত কম ফাইনেন্স কৰিবলৈ হয় তেলে আপুনি ফাইনেন্সৰ যে ডকুমেন্টেশন চাৰ্জ আছে সেইখিনি আপুনি এক্সট্ৰা পে কৰিব লাগিব ওকে খুব ধুনীয়া কথা কৈছে তেওঁ মানে ধৰক ৰিজনেবল প্ৰাইস যেতিয়া হয় তো তেওঁলোকে ডকুমেন্টৰ খৰচটো আপোনালোকৰ পৰাই ল'ব কিয়নো তেওঁলোকৰ ফালৰ পৰা পে কৰিব নোৱাৰে কিয়নো যিটো প্ৰাইস তেওঁলোকে দিব আপোনাক সেই প্ৰাইসটো তেওঁ মানে বহুত বেলেগ ডিলাৰৰ তুলনাত বহুতে কম এখন ব্ৰেজা কথা ক'লে এই ব্ৰেজাখন 2019 চনৰ গাড়ী নেকি এখন আপোনাৰ 18 নৱেম্বৰৰ গাড়ী এখন এনে প্ৰাইস কিমান মান বিচাৰিছে মই 5 লাখ বুলি কৈছিলো কিন্তু এখন 5 লাখ মানে কি 499 ত মই দি দিম আকৌ 1000 কম আৰু 1000 কম দি দিছো 499 আকৌ 1000 কমাইহে দিলে মানে 499 গাড়ী 18 চনৰ নৱেম্বৰ মাহৰ গাড়ী ব্ৰেজা 4,99,000 কৈছে গতিকে আপুনি যদি ব্ৰেজা এখন ল'ম বুলি ভাবিছে তো মই আপোনালোকক দেখুৱাই দিছো গাড়ীখন ভিতৰটো দেখুৱাই দিছো কিয়নো গাড়ীখনৰ ভিতৰটো চালেহে মনটো ভাল লাগে নেক্সট এখন আছে গ্ৰ্যান্ড আইটেম এখন আপোনাৰ 2017 ৰ হয় 17 স্পোর্টস মডেল হয় ফার্স্ট ওনার গাড়ী হয় গোটে ফুল বডি অৰিজিনাল পেনাল আছে এইখিনি স্ক্ৰেচ আছে জাস্ট আজি আহিছে হে এইখিনি মই কৰাই দিম ওকে হ'ব পাৰে কোনো স্ক্ৰেচ কৰাই দিম আপুনি ইন্টেৰিয়ৰ দেখাই দিব পাৰে এখনৰ প্ৰাইস এনে কিমান বিচাৰিছে এখনৰ প্ৰাইস আহিব আপোনাৰ 320 3 লাখ গোটে মাৰ্কেট আপুনি ট্ৰাই কৰি ল'ব তাৰ পাছত মাৰ্কেট ট্ৰাই কৰক আপুনি 3,20,000 টকাত গ্ৰ্যান্ড আইটেম ইমান ধুনীয়া গ্ৰ্যান্ড আইটেম স্পোর্টস দেখিছেনে গাড়ীখনৰ মই ভিতৰটো দেখুৱাই দিছো তেওঁ তাত কেখনমান গাড়ীয়ে ৰাখে একদম কোৱালিটি গাড়ী ৰাখে আৰু প্ৰাইসটো ৰিজনেবল প্ৰাইস আৰু এখন গাড়ী মাত্ৰ দাম ৰাখিছে 3,20,000 টকা আৰু 70-80,000 টকা ডাউন পেমেন্ট দিলেও হৈ যাব বাট কিন্তু আপোনাৰ সিভিল স্কোৰটো ভাল হ'ব লাগিব আৰু এখন দেখুৱাম খুব ধুনীয়া এখন ইয়ন গোলাঘাট ৰেজিষ্ট্ৰেচনৰ গাড়ী এখন ইয়ন আপোনাৰ 2014 হয় 1000 সিসি ইঞ্জিন 1000 সিসি এখন 1000 সিসি ইঞ্জিনটো দেখুৱাইছো পোন প্ৰথমে আপোনালোকক দামটো কম তো প্ৰথমতে গাড়ীখনৰ ইঞ্জিনটো কথা আহি পৰে চাওক কিমান ধুনীয়া হৈ আছে ইঞ্জিনটো এফালে চাওক এফ্ৰন একদম সিল আছে এফালে আহক এফ্ৰনটো মই দেখুৱাই দিছো চাওক এফ্ৰন সিল আছে পৰি আছে এখনৰ পুটুকা এখন পৰি আছে এটো একো নাই গাড়ীখনৰ ভিতৰটো চাওক দেখিছে গাড়ীখনৰ ভিতৰটো যদি আপুনি এখন ইয়ন লম বুলি ভাবিছে তেতিয়ালে এখন ল'ব পাৰে 1000 সিসি কিয়নো মাইলেজ কিন্তু বহুত ধুনীয়া দিয়া 1000 সিসি এনে এখন এটা প্ৰাইসটো কিমান বিচাৰিছে এখন আপোনাৰ 160 আহিব ফাইনেল 160 1,60,000 1,60,000 দি 1,60,000 টকা যদি ল'ব বিচাৰিছে এখন গাড়ী ল'ব পাৰে বহুত ধুনীয়া গাড়ী আৰু এই গাড়ীখন আপুনি যেতিয়া ইয়াৰ পৰা নিব তো সম্পূৰ্ণ তেওঁলোকে ডকুমেন্টেশন আমি কৰি দিম আইটেন আপোনাৰ 2013 ডিসেম্বৰ অলমোস্ট 14 এ ক'ব পাৰি আইটেন স্পোর্টস মডেল আপুনি গাড়ী আপুনি আগত চাই লওক হয় তাৰ পাছত মই ৰেট কৈ দি আছো ৰেটটো চাগে ভালে হ'ব গাড়ী চাওক বহুত ধুনীয়া হৈ আছে ইঞ্জিন খুলি দেখাই দিব পাৰে
ইঞ্জিন খুলি দেখাই দিব পাৰে আহক ইঞ্জিনে আজি খুলি দেখাম কাৰণ ৰেট কম বুলি ভাবি কাস্টমাৰে ভাবিব যে কিবা আছে গাড়ী পচা বুলি ভাবিব পাৰে ইঞ্জিন দেখাই দিব পাৰে 1,70,000 টকা ইঞ্জিন দেখিছে 1,70,000 টকাত গাড়ী ইঞ্জিন বহুত ধুনীয়া হৈ আছে আৰু 1,70,000 টকাত নি আপুনি আৰু 3 বছৰ 4 বছৰ চলাই আকৌ সেই দামতে বেচিব পাৰিব ফিগো এখন কিমান বিচাৰিছে এখন আপোনাৰ 2010 হয় হয় এখনো আপোনাৰ মানে বহুত ধুনীয়া কন্ডিশন হৈ আছে কাস্টমাৰ ভাবিছে যে গাড়ী মোৰ বেয়া নেকি আপুনি গাড়ী আপুনি সব আপুনি ইঞ্জিন খুলি মোৰ দেখাই দিব পাৰে হয় এখনত আপোনাৰ 5টা টায়াৰে আপুনি অলমোস্ট ব্ৰেন্ড নিউ পাব ওকে এখনৰ ৰেট লগাইছো মই আপোনাৰ 125 1,25,000 ফিগো পেট্ৰলৰ ফিগো 1,25,000 টকা দাম ৰাখিছে যদি আপুনি লম বুলি ভাবিছে লব পাৰে আৰু মই ইঞ্জিনটো দেখুৱাই দিম আহক যদি বেয়া বুলি কম যদি ভাল হয় ভাল বুলি কম ইঞ্জিন দেখিছে নে 1,25,000 টকা গাড়ী ইঞ্জিন এনেকুৱা কেতিয়াও নাপায় বহুত ধুনীয়া কন্ডিশন হৈ আছে আপোনাৰ পেট্ৰলৰ ন পেট্ৰলৰ গাড়ী যদি 1,25,000 টকা আপোনালোকৰ বাজেট তেতিয়ালে এখন ল'ব পাৰে ইঞ্জিন সহ মই আপোনালোকক দেখুৱাই দিছো এখন আপোনাৰ 13 লাষ্টৰ হয় ফাৰ্ষ্ট ওনাৰ দিয়কচোন ইঞ্জিনটো চাওঁ আমি ইঞ্জিনটো দেখুৱাই দিছো চাওক লেতেৰা হৈ আছে খালি লেতেৰা হওক অসুবিধা একো নাই তো মোবিলৰ লেতেৰাটো নাথাকিলেই হ'ল আৰু গাড়ী দেখুৱাই দিছো আপোনালোকক সব সিল আছে কমপ্লিট সিল পাব সব সিল আছে ইঞ্জিনো সিল আছে এখনৰ এটা প্ৰাইসটো কৈ দিয়ক এখন 99,000 অনলি 99,000 ৰ'দ বতা বৰষুণৰ কাৰণে আপোনাৰ আজিকালি এখন বাইকো নাপায় নাপায় এখন মই 99 ত দিম ইনক্লুডিং ট্ৰান্সফাৰ হয় নেকি ইনক্লুডিং ট্ৰান্সফাৰ 99,000 লগতে ইঞ্জিন দেখুৱাই দিছো যদি পছন্দ হৈছে 99,000 টকা লৈ আহক লৈ যাওক আৰু লগতে বৰষুণ বতাহ গাত একোৱে নপৰে নেক্সট সুইফট এখনৰ প্ৰাইস কিমান আহিব এখন 2012 ৰ হয় VXI হয় এখনো আপুনি ইন্টেৰিয়ৰ দেখাই দিব পাৰে হয় ইন্টেৰিয়ৰ ইঞ্জিন সব দেখাই দিব পাৰে আপুনি হ্যাঁ ভিতৰটো দেখাই দিয়া প্ৰাইস কিমান বিচাৰিছে এখন এন্ড্ৰইড বেক কেমেৰা ইনষ্টল কৰোৱা আছে হয় এখন আপোনাৰ এম্বিয়েন্ট লাইট লগোৱা আছে ওকে আপোনাৰ টায়াৰ অলমোস্ট আপোনাৰ গুটেকিটা ভালেই হয় এখন দি দিম আপোনাৰ 260 ত মই 260 ইনক্লুডিং ট্ৰান্সফাৰ ওকে ফাইনান্সত কিমান মান টকা ডাউন পেমেন্ট দিব লাগিব এখন লোন নহব কেশ লোন নহব এখন কেশত ল'ব লাগিব নেক্সট আপোনাৰ Honda Accent এখন 2015 ৰ হয় এখন 2015 ৰ Accent SX আপোনাৰ এল'হিল লাগি আছে এন্ড্ৰইড লাগি আছে বাকি কমপ্লিট ফিচাৰছ আপুনি দেখাই পাব ইঞ্জিনো আপুনি খুলি দেখাই দিব পাৰে ইন্টেৰিয়ৰ বহুত ক্লিন হৈ আছে ওকে তো Honda Accent খনৰ মই ইঞ্জিনটো দেখুৱাই দিওঁ আহকচোন তো এইখন কেনেকুৱা হৈ আছে সেইটো ৰাইজে বুজি পাব আৰু মই যেহেতু তেখেতৰ তাত গাড়ী কম ৰাখে সেইকাৰণে মই সকলো গাড়ী মই আপোনালোকক ইঞ্জিন খুলি দেখুৱাই আছো ইঞ্জিন এপ্ৰন আপুনি কমপ্লিট আপুনি সিল দেখাই দিব পাৰে দেখিছেনে চাওক সিল একদম অৰিজিনাল আছে এপ্ৰন অৰিজিনাল আছে এফালে এপ্ৰন অৰিজিনাল আছে বেটাৰী অৰিজিনাল আছে ইঞ্জিন একদম ক্লিন আছে ক'তো মোবিল লিক নাই গাড়ী এখন চাবলৈ হলে এখিনিয়ে চাব লাগে বডি বাদ দিয়ক না বডি পচিছে আকৌ আপুনি বডি ৰিপেয়াৰিং কৰিব পাৰে কিন্তু ইঞ্জিন যদি এবাৰ যদি ডেমেজ হৈ গ'ল আপুনি সেই ইঞ্জিন আপুনি বাৰ বনালেও আপোনাৰ কামত নাহিব গতিকে ইঞ্জিনটো এটলিষ্ট ইঞ্জিনটো ভাল হ'ব লাগে হয়নে নহয় যদি আপোনালোকৰ পছন্দ হয় চলাই মেলি চাই ভেৰিফাই কৰি তাৰ পিছত গাড়ী ল'ব এখনৰ প্ৰাইস কিমান এখন 285 দি দিম 2,85,000 একদম দামো একদম ৰিজনেবল প্ৰাইস 2,85,000 ইঞ্জিন সহ দেখুৱাই দিছো যদি লাগে এখন ল'ব পাৰে এখন ফাইনান্স হ'ব নে ফাইনান্স হৈ যাব ওকে এনে এখন আপোনাৰ ধৰক ডাউন পেমেন্ট হিচাপে আপোনাৰ 50 দিলেও ওলাই যাব 50,000 টকা ডাউন পেমেন্ট দিলেও এখন ওলাব নেক্সট এখন আছে এখন গ্ৰেণ্ড আইটেন আপোনাৰ 2018 ৰ ফাৰ্ষ্ট ওনাৰ গাড়ী হয় গাড়ী আপোনাৰ চলিছে আপোনাৰ 67,000 এখন 67,000 গাড়ী একদম শোৰুম কন্ডিশন হৈ আছে আপুনি ইন্টেৰিয়ৰ দেখাই দিয়ক ইঞ্জিনো দেখাই দিব পাৰে মোৰ কোনো অসুবিধা নাই দিয়ক ইঞ্জিনটো দেখুৱাই দিওঁ সব গাড়ী দেখাইছো যদি এখনো দেখাই দিওঁ যে গাড়ী কিছুমান বেয়া গাড়ী কিছুমান বেচে সেকেন্ড হেণ্ড গাড়ী ল'ব নালাগে সেকেন্ড হেণ্ড গাড়ী ল'লে ঠকবাজি বদমাছি কৰে আজিৰ ডেটত সেইটো দিন নাই আজিৰ ডেটত ডিলাৰত হিষ্ট্ৰী চাব পাৰে আপোনাক ঠগাব নোৱাৰে আৰু ঠগাব এই কাৰণে নোৱাৰে আজিকালি ডিজিটেল হৈ গ'ল সব বস্তু গতিকে কেনেকৈ ঠগাব আপোনাক আপুনি যদি ভাল এজন এক্সপাৰ্ট লৈ আহিব বা আপুনি ডিলাৰটো হিষ্ট্ৰীটো চাব গাড়ীখন এক্সিডেণ্ট হৈছে নে মাৰ খাইছে নে গতিকে ইঞ্জিন কেইবাৰ খুলিছে কেইবাৰ আপোনাৰ খোলা নাই গোটেইখিনি ওলাই যায়তো গতিকে ইঞ্জিনটো মই আপোনালোকক দেখুৱাই দিছোঁ গাড়ীখনৰ গ্ৰেণ্ড আইটেন বেটাৰী দেখাই দিব পাৰে আপুনি বেটাৰী অৰিজিনেল আছে চাওক সিল অৰিজিনেল আছে বনেটৰ এফ্ৰন অৰিজিনেল আছে ক'তো মোবিল লিক নাই দেখিছে গাড়ীখন মই একদম ধুনীয়াকৈ দেখুৱাই দিছোঁ এতিয়া কথা হ'ল আপোনালোকে যেতিয়া এই গাড়ীখন কিনিব এই গাড়ীখন কিনিব যাতে দামটো কথা আছে দামটো কিমান বিচাৰিছে এখন আপোনাৰ 340 আহিব ফাইনেল 340 এখন ডাউন পেমেন্ট কিমান দিব লাগিব এতিয়া ডাউন পেমেন্ট হিচাপে আপোনাৰ 70 দিলে ওলাই যাব 70,000 টকা ডাউন পেমেন্ট দিলে এখন লৈ যাব পাৰিব মই ইঞ্জিন সহ আপোনালোকক দেখুৱাই দিছোঁ 2011 ডিচেম্বৰৰ গাড়ী হয় 11 ডিচেম্বৰ গাড়ী ফাৰ্ষ্ট ওনাৰ গাড়ী
কিমান বিচাৰিছে এখন? এইখন আপোনাৰ সিট কভাৰটো মই কাষ্টমাৰ নতুন লগাই দিম। হয় না, কিছুমান গাড়ী সিট কভাৰ ফালাই আছে, সেইবিলাক সবটো চেঞ্জ কৰি সেইবোৰত নিদো। এখন গাড়ীত মই সিট কভাৰ নতুন লগাই দিব। এখন কিমান বিচাৰিছে প্ৰাইস? এখন আপোনাৰ মই 170 দি দিম। 170 ইনক্লুডিং ট্ৰান্সফাৰ। ওকে, গাড়ীখন ফ্ৰণ্ট সাইডৰ পৰা দেখাই দিয়া। চাওক 170 দিব, সুইফট ডিজায়াৰ 2011 চনৰ নৱেম্বৰ মাহৰ গাড়ী। মানে বনেট খুলি আপোনালোকক ইঞ্জিন দেখুৱাই দিছো। গতিকে এই গাড়ীখিনিৰ ভিতৰত যদি আপোনালোকৰ পছন্দ হৈছে তেতিয়াহ'লে আপোনালোক আহিব, দাদা ঘৰত আহিব, আহি আপোনালোকে সম্পূৰ্ণ গাড়ী চলাই চাব, ভেৰিফাই কৰিব, টেষ্ট ড্ৰাইভ কৰিব, লগতে ডিলাৰ হিষ্ট্ৰী চাই ল'ব। তাৰপিছত আপুনি যদি ফাইনেন্সত লয় ফাইনেন্সত ল'ব, যদি কেছত লয় কেছত ল'ব। আৰু পৰাপক্ষত আপোনালোকে কেছত ল'ব চাব, এই কাৰণে যে গাড়ীবিলাক একদম ৰিজনেবল প্ৰাইচ। গতিকে আপুনিনো ফাইনেন্সত লৈ এনে টেটু দেখুৱাব, ধাৰ সোপা লগাব, কি প্ৰয়োজন আছে? গতিকে ধাৰ সোপা নলগাই আপুনি যদি কেছতে গাড়ী এখন লৈ লয় তেতিয়াহ'লে আপোনাৰ টেনশ্যন নাই, তেওঁ টেনশ্যন নাই, ফাইনেন্সৰো টেনশ্যন নাই। গতিকে আপুনি কেছতে গাড়ী এখন ল'বলৈ চেষ্টা কৰিব। এই ভিডিঅ'টো আপোনালোকে কোন ডিষ্ট্ৰিক্টৰ পৰা চাই আছে তো আপোনালোকে কমেণ্ট কৰিব নাপাহৰিব। ধন্যবাদ।